হেল্ল' ষ্টুডেণ্টছ সকলোকে ৱেলকাম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ইয়াতে আলোচনা কৰিম ক্লাছ 10ৰ মেথছৰ 13 নম্বৰ চেপ্টাৰ অৰ্থাৎ পৃষ্ঠকালী আৰু আয়তনৰ কেইটামান MCQ প্ৰশ্ন যিবোৰ আগন্তুক মেট্ৰিক পৰীক্ষাৰ বাবে অতিকৈ লাভজনক হ'ব। গতিকে এনেকুৱা আৰু ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। চ' আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হ'ল এটা ঘনকৰ পৃষ্ঠকালী 600 মিটাৰ স্কুৱেৰ ঘনকটোৰ প্ৰতিটো দাঁতিৰ দৈৰ্ঘ্য হ'ল এইটো 2022 চনত আহিছিল। অপশ্যন দিয়া আছে 15 মিটাৰ, বি 10 মিটাৰ, চি 8 মিটাৰ আৰু ডি দি আছে 5 মিটাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 10 মিটাৰ। 2 নম্বৰ প্ৰশ্নটো হ'ল প্ৰত্যেকৰ আয়তন 64 ঘন চেণ্টিমিটাৰ বিশিষ্ট দুটা ঘনক মূৰে মূৰে সংযোগ কৰা হ'ল। চৌপলটোৰ পৃষ্ঠকালী হ'ল 2020 আৰু 2018 চনত আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 160 চেণ্টিমিটাৰ স্কুৱেৰ। 3 নম্বৰ প্ৰশ্নটো হ'ল এটা গোলকৰ আয়তন 288 পাই চেণ্টিমিটাৰ কিউব। গোলকটোৰ ব্যাসাৰ্ধ হ'ল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 6 চেণ্টিমিটাৰ। ইয়াতে ছাইডত ধুনীয়াকৈ কৰি দিয়া গৈছে, চালে বুজি পাবা। 4 নম্বৰ প্ৰশ্নটো হ'ল গোলক এটাৰ আয়তন আৰু পৃষ্ঠকালী সমান হ'লে গোলকটোৰ ব্যাস হ'ব 2017 চনত আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 6 চেণ্টিমিটাৰ। অপশ্যন বি ইয়াৰ শুদ্ধ উত্তৰ। 5 নম্বৰ প্ৰশ্নটো হ'ল 6 চেণ্টিমিটাৰ, 8 চেণ্টিমিটাৰ আৰু 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ তিনিটা ধাতুৰ গোলক গলাই এটা নতুন গোলক তৈয়াৰ কৰা হ'ল। নতুন গোলকটোৰ ব্যাসাৰ্ধ হ'ব 2015 চনত আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 12। ইয়াতে ধুনীয়াকৈ এনচাৰটো কৰি দিয়া হৈছে। 6 নম্বৰ প্ৰশ্নটো হ'ল 0.8 মিটাৰ দীঘল, 0.6 মিটাৰ বহল আৰু 0.3 মিটাৰ উচ্চতাৰ আয়তীয় ঘনকৰ আয়তন হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 0.144 মিটাৰ কিউব। 7 নম্বৰ প্ৰশ্নটো হ'ল দুটা ঘনকৰ পৃষ্ঠকালী অনুপাত 4:25 হ'লে ঘনক দুটাৰ আয়তনৰ অনুপাত হ'ব। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 8:125। 8 নম্বৰ প্ৰশ্নটো হ'ল আৰ এইচ ভি ক্ৰমে যদি এটা সমবৃত্তীয় শংকুৰ ব্যাসাৰ্ধ, উচ্চতা আৰু আয়তন হয় তেন্তে আৰ এইচ ভিৰ মাজত থকা সম্পৰ্কটো হ'ব অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ। শংকুৰ ব্যাসাৰ্ধ আছে, উচ্চতা আছে আৰু আয়তন। আমি জানো শংকুৰ আয়তন ইজিকেল টু 1/3 পাই আৰ স্কুৱেৰ এইচ। গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ। 9 নম্বৰ প্ৰশ্নটো হ'ল সমভূমিতল আৰু সম উচ্চতাৰ এটা শংকুৰ আয়তন আৰু এটা শৃংগৰ মাজৰ সম্পৰ্ক কি? শংকুৰ আয়তনৰ 3 গুণ হ'ব শৃংগৰ আয়তন। এইটো হ'ব ৰিলেশ্যনটো, সম্পৰ্কটো। 10 নম্বৰ প্ৰশ্নটো হ'ল এটা বেলনৰ বক্ৰ পৃষ্ঠকালী 2200 চেণ্টিমিটাৰ স্কুৱেৰ আৰু ভূমিৰ পৰিধি 220 চেণ্টিমিটাৰ হ'লে বেলনটোৰ উচ্চতা এইটো 2023 চনত আহিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 10 চেণ্টিমিটাৰ।